এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈ যিবোৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স আছে সেইবোৰৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আপুনি যদি কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰি আছে তেনেহলে এই ভিডিঅ'টোৱে আপোনাক যথেষ্ট সহায় কৰিব। ইয়াত আমি পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট প্ৰশ্নবোৰহে আলোচনা কৰিম। আৰু এই ভিডিঅ'টোৰ শেষত আসাম জিকেৰ 5টা ইম্পৰ্টেন্ট প্ৰশ্ন আছে সেইকেইটাও যেন চাবলৈ নাপাহৰে। আহক ভিডিঅ'টো আৰম্ভ কৰো। আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো হৈছে কোনে 2022 বৰ্ষৰ BBC ইণ্ডিয়ান স্পৰ্টছ ওমেন অফ দা ইয়াৰ বঁটা লাভ কৰিছে? উত্তৰ হৈছে মীৰাবাই চানু। তেখেত ভাৰোত্তোলন খেলৰ লগত জড়িত। তেখেতে টকিঅ' অলিম্পিক 2020ত ৰূপৰ পদক লাভ কৰিছিল। গতিকে মনত ৰাখিব 2022 বৰ্ষৰ BBC ইণ্ডিয়ান স্পৰ্টছ ওমেন অফ দা ইয়াৰ বঁটা মীৰাবাই চানুৱে লাভ কৰিছে। 2 নং প্ৰশ্ন ভাৰতীয় ভূবৈজ্ঞানিক জৰীপৰ নৱনিযুক্ত সঞ্চালক প্ৰধানগৰাকীৰ নাম কি? উত্তৰ হৈছে ডক্টৰ এছ ৰাজু। ভাৰতীয় ভূবৈজ্ঞানিক জৰীপ বা জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়া ভাৰতৰ এটি অতি পুৰণি বৈজ্ঞানিক সংস্থা। এই সংস্থা ভাৰতৰ খনি মন্ত্ৰালয়ৰ অন্তৰ্ভুক্ত। খনি মন্ত্ৰালয় অৰ্থাৎ মিনিষ্ট্ৰি অফ মাইন্স। এই সংস্থাই ভাৰত চৰকাৰ আৰু বিভিন্ন উদ্যোগৰ লগতে জনসাধাৰণক ভূবিজ্ঞানৰ লগত জড়িত বিভিন্ন ধৰণৰ তথ্যৰ যোগান ধৰে। ভাৰতীয় ভূবৈজ্ঞানিক জৰীপ বা জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়াৰ প্ৰতিষ্ঠা হৈছিল 1851 চনত। ইয়াৰ মুখ্য কাৰ্যালয় আছে কলকাতাত। যেহেতু জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়া মিনিষ্ট্ৰি অফ মাইন্সৰ অন্তৰ্ভুক্ত সেয়েহে এই বিভাগৰ দায়িত্বত থকা বৰ্তমান মন্ত্ৰীগৰাকীৰ নাম হৈছে প্ৰহ্লাদ যোশী। এইখিনিতে আৰু এটা কথা মনত ৰাখিব, ইণ্টাৰনেশ্যনেল ডে ফৰ মাইন এৱাৰনেছ অৰ্থাৎ আন্তৰ্জাতিক খনি সজাগতা দিৱস প্ৰতি বছৰে এপ্ৰিল মাহৰ 4 তাৰিখে পালন কৰা হয়। এই প্ৰশ্নটোৰ পৰা জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়াৰ বিষয়ে কিছু কথা জানিলো। আৰু এই জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়াৰ নৱনিযুক্ত সঞ্চালক প্ৰধান বা ডাইৰেক্টৰ জেনেৰেল গৰাকীৰ নাম হৈছে ডক্টৰ এছ ৰাজু। আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ। 3 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে আন্তৰ্জাতিক শিশু গ্ৰন্থ দিৱস পালন কৰা হয়? উত্তৰ হৈছে 2 এপ্ৰিল। শিশুসকলক কিতাপ পঢ়িবলৈ উৎসাহ যোগাবৰ বাবে ইণ্টাৰনেশ্যনেল বোৰ্ড অন বুকছ ফৰ য়ং পিপল নামৰ সংস্থা এটাৰ দ্বাৰা এই দিৱস পালন কৰা হয়। 2022 বৰ্ষৰ এই দিৱসৰ থিম হৈছে ষ্টৰিজ আৰু উইংছ ডেট হেল্প ইউ চ'ৱাৰ এভৰিডে। গতিকে মনত ৰাখিব আন্তৰ্জাতিক শিশু গ্ৰন্থ দিৱস প্ৰতি বছৰে 2 এপ্ৰিলত পালন কৰা হয়। আৰু এইটো হৈছে 2022 বৰ্ষত আন্তৰ্জাতিক শিশু গ্ৰন্থ দিৱসৰ থিম। 4 নং প্ৰশ্ন ICC মহিলা বিশ্বকাপ 2022ৰ চূড়ান্ত বিজয়ী কোন হৈছে? উত্তৰ হৈছে অষ্ট্ৰেলিয়া। এই বিশ্বকাপ খেলখন 2021 চনত হোৱা কথা আছিল, কিন্তু COVID-19 মহামাৰীৰ কাৰণে এবছৰ পিছত অৰ্থাৎ 2022 বৰ্ষত এই খেল অনুষ্ঠিত হৈছে। মাৰ্চ মাহৰ 4 তাৰিখৰ পৰা এপ্ৰিল মাহৰ 3 তাৰিখলৈ এই খেল অনুষ্ঠিত হৈছে। ICC মহিলা বিশ্বকাপ 2022 আয়োজন কৰা দেশখন হৈছে নিউজিলেণ্ড। এইবাৰ বিশ্বকাপৰ চেম্পিয়ন দলটো হৈছে অষ্ট্ৰেলিয়া আৰু ৰানাৰ্ছ আপ দলটো হৈছে ইংলেণ্ড। প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট হৈছে অষ্ট্ৰেলিয়াৰ খেলুৱৈ এলিছা হিলি। এইবাৰ বিশ্বকাপত মুঠ 8টা দলে অংশগ্ৰহণ কৰিছে আৰু সেই দলকেইটা হৈছে অষ্ট্ৰেলিয়া, সাউথ আফ্ৰিকা, ইংলেণ্ড, ৱেষ্ট ইণ্ডিজ, ইণ্ডিয়া, নিউজিলেণ্ড, বাংলাদেশ আৰু পাকিস্তান। এই বিশ্বকাপ প্ৰতিযোগিতাত ভাৰতীয় দলটোৰ কেপ্টেইনগৰাকীৰ নাম হৈছে মিতালী ৰাজ। 5 নং প্ৰশ্ন মিয়ামি অপেন টেনিছ টুৰ্ণামেণ্ট 2022ৰ মহিলা একক শাখাৰ বিজয়ী খেলুৱৈগৰাকীৰ নাম কি? উত্তৰ হৈছে ইগা স্বিয়াটেক। মিয়ামি অপেন টেনিছ টুৰ্ণামেণ্ট 2022ৰ মহিলা একক শাখাৰ বিজয়ী খেলুৱৈগৰাকী হৈছে পোলেণ্ডৰ ইগা স্বিয়াটেক। আৰু পুৰুষ একক শাখাৰ বিজয়ী খেলুৱৈগৰাকী হৈছে স্পেইনৰ কাৰ্লোছ আলকাৰাজ। খেলুৱৈকেইগৰাকীৰ নামৰ লগতে তেওঁলোক কোন দেশৰ সেইটো মনত ৰাখিব লাগিব, কাৰণ পৰীক্ষাত তাৰ বিষয়েও প্ৰশ্ন আহে। এতিয়া মিয়ামি ক'ত আছে জানেনে? মিয়ামি হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ফ্লৰিডাত অৱস্থিত এখন চহৰ। মিয়ামিক লেটিন আমেৰিকাৰ গেটৱে বুলিও কোৱা হয়। 6 নং প্ৰশ্ন কোনখন ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী ভগৱানী বীমা যোজনা আৰম্ভ কৰিছে? ইয়াৰ উত্তৰ হৈছে হাৰিয়ানা।
মুখ্যমন্ত্ৰী ভগৱানী বীমা যোজনাৰ জৰিয়তে হাৰিয়ানা চৰকাৰে ৰাজ্যৰ খেতিয়কসকলক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিছে যদিহে তেওঁলোকৰ খেতিডৰা প্ৰতিকূল বতৰ বা প্ৰাকৃতিক দুৰ্যোগে নষ্ট কৰে। এই আঁচনিয়ে খেতিয়কসকলক যথেষ্ট সহায় কৰিব বুলি আশা কৰা হৈছে। হাৰিয়ানাৰ ৰাজধানী হৈছে চণ্ডীগড়। বৰ্তমান ৰাজ্যপাল হৈছে বন্দাৰু দত্তাত্ৰেয় আৰু বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে মনোহৰ লাল খট্টৰ। 7 নং প্ৰশ্ন, গ্ৰেমী বঁটা 2022ত ফাল্গুনী শ্বাহে কোনটো শিতানত বঁটা লাভ কৰিছে? উত্তৰ হৈছে শ্ৰেষ্ঠ শিশু সংগীত এলবাম, বেষ্ট চিলড্ৰেনছ এলবাম। গ্ৰেমী বঁটা সংগীতৰ ক্ষেত্ৰত প্ৰদান কৰা হয়। এই বঁটা আমেৰিকাৰ দ্য ৰেকৰ্ডিং একাডেমীয়ে প্ৰদান কৰে। এই বঁটা প্ৰথম প্ৰদান কৰা হৈছিল 1959 চনত। গ্ৰেমী বঁটাক গ্ৰামোফোন বঁটা বুলিও কোৱা হয়। এইবাৰৰ গ্ৰেমী বঁটা হৈছে 64 সংখ্যক গ্ৰেমী বঁটা। এই বঁটা প্ৰদান অনুষ্ঠান আমেৰিকাৰ লাছ ভেগাছত অনুষ্ঠিত হৈছে। 2022 বৰ্ষত জন বাটিষ্টে সৰ্বাধিক 5টা গ্ৰেমী বঁটা লাভ কৰিছে। ইয়াতে মন কৰিবলগীয়া কথাকেইটা হৈছে গ্ৰেমী বঁটা কোনটো ক্ষেত্ৰত প্ৰদান কৰা হয়? উত্তৰ হ'ব সংগীতৰ ক্ষেত্ৰত। আৰু 2022 বৰ্ষত সৰ্বাধিক গ্ৰেমী বঁটা কোনে লাভ কৰিছে? ইয়াৰ উত্তৰ হ'ব জন বাটিষ্ট। এতিয়া বেষ্ট চিলড্ৰেনছ এলবাম শাখাত 2022 বৰ্ষৰ গ্ৰেমী বঁটা লাভ কৰিছে ফাল্গুনী শ্বাহে। তেখেত ফালু নামেৰেও জনাজাত। এ কালাৰফুল ৱৰ্ল্ড নামৰ এলবামটিৰ কাৰণে তেখেতে এই গ্ৰেমী বঁটা লাভ কৰিছে। আনহাতে বেষ্ট নিউ এজ এলবাম এই শিতানত ৰিকি কেজ আৰু ষ্টিৱাৰ্ট কপলেণ্ডে ডিভাইন টাইডছ নামৰ এলবামটিৰ কাৰণে 2022 বৰ্ষৰ গ্ৰেমী বঁটা লাভ কৰিছে। ইয়াতে এওঁলোক দুগৰাকীৰ নাম ইয়াত উল্লেখ কৰাৰ কাৰণ হৈছে ফাল্গুনী শ্বাহ আৰু ৰিকি কেজ এওঁলোক দুগৰাকী হৈছে ভাৰতীয়। সেয়েহে এই প্ৰশ্নটো মোষ্ট ইম্পৰ্টেণ্ট। 8 নং প্ৰশ্ন, 68 সংখ্যক বৰদলৈ ট্ৰফিত চেম্পিয়নৰ খিতাপ কোনটো দলে অৰ্জন কৰিছে? উত্তৰ হৈছে দিল্লী ফুটবল ক্লাব। বৰদলৈ ট্ৰফি ফুটবল খেলৰ লগত জড়িত। অসমৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈদেৱৰ নামেৰে এই ট্ৰফিৰ নাম ৰখা হৈছে। এই প্ৰতিযোগিতা প্ৰথম আৰম্ভ হৈছিল 1952 চনত। 2022 বৰ্ষত নাগালেণ্ড পুলিচ দলক পৰাস্ত কৰি দিল্লী ফুটবল ক্লাব চেম্পিয়ন হয়। 9 নং প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ অফিচিয়েল মেচ বলটোৰ নাম কি? অৰ্থাৎ কোনটো বলেৰে ফিফা ৱৰ্ল্ড কাপ 2022ৰ খেল খেলুৱা হ'ব? সেই বলটোৰ নাম হৈছে আল ৰিল্লা। আৰবী ভাষাত আল ৰিল্লাৰ অৰ্থ হৈছে ভ্ৰমণ, দ্য জাৰ্ণি। এই বলটো প্ৰস্তুত কৰিছে এডিডাছে। আনহাতে ফিফা বিশ্বকাপ 2022 কাটাৰত অনুষ্ঠিত হ'ব। 10 নং প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ থিম সংগীতটোৰ নাম কি বা অফিচিয়েল ছংটোৰ নাম কি? উত্তৰ হৈছে হায়া হায়া। ইয়াৰ অৰ্থ হৈছে বেটাৰ টুগেডাৰ। এইখিনিলৈকে এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছবোৰ আলোচনা কৰিলোঁ। এতিয়া আমি আছাম জিকেৰ 5টা প্ৰশ্ন আলোচনা কৰিম। এই প্ৰশ্নকেইটা ইতিমধ্যে কিছুমান পৰীক্ষাত আহি গৈছে। যিহেতু এই প্ৰশ্নকেইটা ৰিপিট হৈ আছে সেয়েহে মই ইয়াত আকৌ এবাৰ আপোনালোকক জনাইছোঁ। প্ৰশ্নকেইটাৰ উত্তৰবোৰ মনত ৰাখিব। প্ৰথম প্ৰশ্নটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হোৱা বছৰটো হ'ল। ইয়াতে 4টা অপশ্যন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1449। 1449 চনত শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। এইখিনিতে শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু হোৱা বছৰটো আমি জানি থওঁ। তেখেতৰ মৃত্যু হৈছিল 1568 চনত। 2 নং প্ৰশ্ন, প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী মুকলি কৰা বছৰটো হ'ল। ইয়াতে 4টা অপশ্যন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1935 চন। 1935 চনত প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী মুকলি কৰা হৈছিল। 3 নং প্ৰশ্ন, আহোম আৰু মোগলৰ মাজত শৰাইঘাট যুদ্ধ সংঘটিত হোৱা বছৰটো হ'ল। এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1671। 1671 চনত শৰাইঘাট যুদ্ধ সংঘটিত হৈছিল। 4 নং প্ৰশ্ন, মহৎ অসমীয়া গ্ৰন্থ নামঘোষা কোনে ৰচনা কৰিছিল? ইয়াতে 4টা অপশ্যন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মাধৱদেৱ। মাধৱদেৱে নামঘোষা ৰচনা কৰিছিল। আৰু 5 নং প্ৰশ্নটো হৈছে 1948 চনৰ লণ্ডন অলিম্পিকৰ ভাৰতীয় ফুটবল দলৰ অধিনায়কজন অসমৰ আছিল। তেওঁ কোন আছিল? ইয়াতে দিয়া এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি টালিমেৰান আও। টালিমেৰান আও
1948 চনৰ লণ্ডন অলিম্পিকৰ ভাৰতীয় ফুটবল দলৰ অধিনায়ক আছিল আৰু তেখেত অসমৰ আছিল ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলট ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ